हे दोस्त वेलकम टू माय यूट्यूब चैनल। तो दोस्तों आज ভিডিওটো অলপ ব্লেক ধৰণৰ হ'বলৈ গৈছে কিয়নো আজি ভিডিওটোত মই এটা পাৱাৰ বেংক বনাবলৈ গৈছো যেটো জৰিয়তে আপুনি আপোনাৰ মোবাইল তাৰ পিছত আপোনাৰ টৰ্চ লাইট মানে বস্তুখিনি চাৰ্জ কৰিব পাৰিব। তো মই আপোনাক জনাই দিম আপুনি মানে আপোনাৰ ঘৰতে পাৱাৰ বেংকটো কেনেকৈ বনাব পাৰিব। তো আপুনি ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক। তো আপুনি যদি ভিডিওটো স্কিপ কৰে তো আপুনি বুজি নাপাব যে মানে পাৱাৰ বেংকটো কেনেকৈ তৈয়াৰী কৰা হ'ল তাৰ পিছত কোনটো তাৰ ক'ত গ'ল। तो आपने माने एबिला बुझी ना पाबो तो वीडियो तो स्किप नकराকৈ চাই থাকিব। तो दोस्तों आपने যদি मोर चैनल नतुन आछि तो प्लीज चैनल को सब्सक्राइब কৰি দিব আৰু লগতে নটিফিকেশন বেল আইকনটো ওপেন কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ ভিডিও পাই থাকে। তো ব্লগ আজিৰ ভিডিওটো স্টাৰ্ট কৰো। যেটা আপুনি ইয়াতে চাব পাৰিছে মানে बोर्डটোৰ মানে সাইজটো মানে সাইটৰ আপোনাৰ ওপৰৰ তলৰ এইবিলাক মানে সাইজটো মানে দীঘলটো মানে এইবিলাক সাইজবিলাক মানে যাতে আপোনাৰ बोर्डটো বেছি ডাঙৰ নহয় আকৌ বেছি সৰু নহয় আপোনাৰ বেটাৰী হিচাপত আপোনাৰ মানে এইবিলাক বনাই ল'ব। তাৰ পিছত আপোনাৰ USB ফেমেল কানেক্টৰ এইবিলাক মানে দুটা ফেমেল কানেক্টৰ মানে লৈছো। তাৰ পিছত এইটো সুইচ অফ অনৰ কাৰণে এইবিলাক সুইচ। তাৰ পিছত এইটো আপোনাৰ চাৰ্জাৰ মানে আপোনাৰ बोर्डটো মানে বেটাৰীটো চাৰ্জ কৰিবৰ কাৰণে আপোনাৰ এইটো প্ৰয়োজন হ'ব। तो बिलाक माने आपनि बजारत पाइ যাব IC7805 তাৰপিছত এইটো মানে তাৰ ডায়োড মানে এইবিলাক মানে আপুনি বজাৰত সাধাৰণতে কিনিলে পাই যাব। থ্ৰী mm ব্লু লাইট মানে এইবিলাক মানে এইটো পাৱাৰ মানে কাৰেণ্টটো পালে নাপালে এইটো মানে চেক কৰিবৰ কাৰণে এইটো। तो ইয়াতে সুইচটো লগাবৰ কাৰণে ইয়াত মানে চাৰ্জাৰৰ পইণ্টটো লগাবৰ কাৰণে তাৰপিছত বাল্বটো মানে ৰেড ব্লু ৰেড লাইট মানে বাল্ব যেটো আছে সেইটো লগাবৰ কাৰণে। তো আপুনি এইবিলাক মানে এনেকৈ মানে এইটো USB হয়। তো আপুনি এইবিলাক মানে ধুনীয়াকৈ মানে সাইজ দি পিনে মানে কাটি ল'ব। তাৰপিছত এইটো লেপটপৰ বেটাৰী হয় মানে আপুনি মানে মেকাৰৰ ওচৰত মানে গ'লেও পাব বা আপুনি বেলেগ ধৰণৰ বেটাৰী মানে আপুনি ল'ব পাৰে। तो এইবিলাক মানে চাৰিটাকে বেটাৰী লৈছো। তো আপুনি ঠিক এনেকৈ মানে বেটাৰী ল'ব। আপুনি যে মই আপোনাক দেখালো যেটো মানে সাইজটো আপোনাক কলো কাটি ল'ব এনেকৈ ঠিক এনেকৈ আপুনি ধুনীয়াকৈ বনাই ল'ব। তো আপুনি ইয়াতে লাইটটো মানে ইয়াত লগাবগৈ দিব। তাৰপিছত আপোনাৰ बोर्डটো মানে আঠা দি পিনে আপুনি এনেকৈ মানে ধুনীয়াকৈ আঠা দি পিনে লগাই ল'ব। তো তাৰপিছত আপোনাৰ এইটো মানে ওয়্যাৰ মানে তাৰৰ এইটো মানে প্ৰয়োজন হ'ব। আপুনি ঘৰতে পাই যাব বা আপুনি কিনি ল'ব পাৰে। এইটো তামাৰ তার হয়। তো আপুনি এনেকৈ মানে বজাৰৰ পৰা কিনি ল'ব বা আপোনাৰ ঘৰতে পাই যাব। তো আপোনাৰ পেন্সিল বেটাৰী মানে যেটো আছে মানে 8টা মান আছে সেই মানে আপুনি ইয়াতে এনেকৈ দি দিব। তো ইয়াতে এনেকৈ দি দিলে মানে নাথাকিব তাৰ কাৰণে আপোনাৰ ইয়াত তলত কি কৰিব লাগিব আঠা লগাব লাগিব। চেলোটিপ আঠা আপুনি ইয়াতে লগাই দিব। তো আপুনি ইয়াতে প্লাস মাইনাসটো চাই পিনে দিব। ৰঙাটো প্লাস আৰু ব্লুটো হল মাইনাস। তো আপুনি এইবিলাক মাইনাস প্লাস চাই পিনে লগাই দিব। তাৰপিছত আপোনাৰ প্লাস যিবিলাক আছে সেইবিলাক আপুনি ওয়্যাৰ মানে তাৰৰ দ্বাৰা আপুনি এনেকৈ ঝালাই কৰি দি দিব মানে জয়েন কৰি দি দিব। মাইনাস কেইটা একফালে আৰু আপোনাৰ প্লাস কেইটা একফালে মানে দুনোফালে এনেকৈ মানে কি কৰিব তাৰ কেইটা মানে এক লগ কৰি দিব যাতে সেইকেইটা কানেকশ্যন প্লাস আৰু প্লাসৰ গোটেইকেইটা কানেকশ্যন এক লগত আৰু আপোনাৰ মাইনাসৰ গোটেইবিলাক কানেকশ্যন এক লগত থাকে। আপুনি ঠিক এনেকৈ ধুনীয়াকৈ লগাই দিব। তো আপোনাৰ আইচি দুটা মানে এক লগত কৰিবৰ কাৰণে আপুনি এই এনেকুৱা ধৰণৰ বস্তু এটা প্ৰয়োজন হ'ব বা আপুনি চেলোটিপৰ দ্বাৰা আপুনি তাত ৰাখিব পাৰে। চেলোটিপ দিলে মানে ইমান ভাল নহয়। তো আপুনি এনেকুৱা এটা বস্তু বজাৰত কিনিলে পাই যাব। তো আপুনি এইটো কিনি ল'ব। তাৰপিছত আপোনাৰ আইচি দুটা ইয়াতে ধুনীয়াকৈ লগাই দিব। तो अपना बैटरी तो कनेक्शन माने तार दिवर कारण अपनार
প্লাছ আৰু মাইনাছটো চাই দিব ৰঙাটো প্লাছ আৰু নীলাটো হ'ল মানে আপোনাৰ মাইনাছ তো আপুনি এনেকৈ কানেকশ্যন দি দিব তো আপোনাৰ ইয়াত কি কৰিব লাগিব এতিয়া USB-ত মানে কানেকশ্যনটো দিব লাগিব মানে কানেকশ্যনটো নিদিলে আপুনি মানে মোবাইলটো চাৰ্জ কৰিব নোৱাৰিব তো এইটো হ'ল আপোনাৰ পাৱাৰ দিবৰ কাৰণে মানে আপোনাৰ মানে বেটাৰীটো চাৰ্জ কৰিবৰ কাৰণে সেইটো প্ৰয়োজন তো ইয়াতে ভল্টেজটো মানে আপুনি চেক কৰিব কোনটো মাইনাছ আৰু কোনটো প্লাছ মানে মাইনাছ প্লাছটো চেক কৰিহে আপোনাৰ কানেকশ্যনটো দিব নহ'লে আপোনাৰ বৰ্ডটো নষ্ট হৈ যাব তো ইয়াতে প্ৰথম যেটো আছে সেইটো হ'ল প্লাছ পজিটিভ আৰু ইয়াত সেইটো হ'ল নেগেটিভ মাইনাছ প্লাছ মাইনাছটো আপুনি এনেকৈ চেক কৰি ল'ব তাৰপিছত আপোনাৰ এইটো মানে তাৰটো মানে কানেকশ্যন কৰি দিব दोस्तों ইয়াতে এটা লাইটটো মানে ব্লু লাইটটো আপোনাৰ মানে কানেকশ্যন দিব আপুনি ইয়াতে প্লাছ মাইনাছটো চাই পিনি লগাব পাৰে বা ইয়াত যিকোনো এটা লগালে হৈ যাব दोस्तों আপুনি ইয়াতে ধুনিয়াকে চাব মানে এইটো মেইন বস্তু হয় সাধাৰণতে এইটো মেইন বস্তু হয় আপোনাৰ কোনটো এয়াৰ কোড গৈছে এটা আপুনি চাই লব USB পৰা মানে সুইচৰ মেইন সুইচত আহিছে চাই লওক এটা আপুনি এনেকে ধুনিয়াকে চাই লব ভিডিওটো তাৰপিছত আপুনি ঘৰতে নিজে বনাব পাৰিব তো কানেকশ্যনটো ধুনিয়াকে চাই দিব নহলে আপোনাৰ বৰ্ডটো আপোনাৰ মানে পাৱাৰ বেংকটো আপোনাৰ ড্যামেজ হৈ যাব পাৰে তো আপুনি ভিডিওটো স্কিপ নকৰাকে ধুনিয়াকৈ আপুনি চাই লব
দোস্তো ইয়াতে চাই লওক মানে আপোনাৰ বৰ্ডটো ৰেডি হৈ গ'ল ইয়াত মানে পাৱাৰটো দিয়াৰ লগে লগে আপোনাৰ ব্লু লাইটটো মানে জ্বলি উঠিলে মানে কি হৈ গ'ল আপোনাৰ বৰ্ডটো ৰেডি হৈ গ'ল তো আপুনি ইয়াতে ঢাকনটো লগাই দিব পাৰে তো আপোনাৰ পাৱাৰ বেংকটো অল ৰেডি হৈ গ'ল জাস্ট আপুনি ইয়াত মানে আপোনাক চেক কৰাই মানে দেখাম যে আপোনাৰ মানে এইটো কাম কৰে নে নাই মানে আপোনাৰ মোবাইলটো চাৰ্জ হ'ব নে নাই তো ভিডিঅ'টো চাই থাকক মই আপোনাক জনাই দিম दोस्तों ইয়াত মই আপোনাৰ মোবাইলটো মানে চাৰ্জ কৰি পিনে আপোনাক দেখাম মানে এইটো চাৰ্জ পালে নে নাই মানে কাম হ'ব নে নাই তো চাই লওক এইটো সি টাইপ মোবাইল মানে চাৰ্জাৰ হয় চাই লওক আপোনাৰ মানে মোবাইলটো চাৰ্জ পাই গ'ল চাই লওক আপোনাৰ চাৰ্জটো হ'ব মানে এইটো মানে সম্পূৰ্ণভাৱে তৈয়াৰী হৈ গ'ল তো আপুনি এনেকৈ আপুনি ঘৰত ধুনীয়াকৈ বনাব পাৰে